নমস্কাৰ বন্ধুসকল এণ্ড ৱেলকাম টু আসাম এফেয়াৰ্ছ। আজি আমি আলোচনা কৰিম চিটি অফ লিটাৰেচাৰ সম্পৰ্কে। চিটি অফ লিটাৰেচাৰ এটা বহুত ইণ্টাৰেষ্টিং টপিক। লিটাৰেচাৰৰনো কি চিটি থাকে, চিটি হ'ব পাৰে? গতিকে ভিডিঅ'টো আমি ভালদৰে আলোচনা কৰিম। তাৰ আগতে আপোনালোকলৈ এটা সৰু অনুৰোধ, আমাৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটোলৈ প্ৰথমবাৰৰ কাৰণে আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। এতিয়া নিউজটোনো কি আছিলে চাব। কোজি কোডে এইখন এখন ঠাই হয় ক'ৰ? কেৰেলা। কেৰেলাৰ যিখন চিটি হয় কোজি কোডে, এই চিটিখন কিলা অৰ্থাৎ সম্পূৰ্ণ নাম কি? কেৰেলা ইনষ্টিটিউট অফ লোকেল এডমিনিষ্ট্ৰেশ্যনৰ দ্বাৰা চিটি অফ লিটাৰেচাৰ হিচাপে মৰ্যাদা দিবলৈ ইউনেস্কোলৈ প্ৰপ'জেল পঠাইছিলে। এতিয়া এই চিটি অফ লিটাৰেচাৰনো কি হয়? চিটি অফ লিটাৰেচাৰ ইউনেস্কোৰ আমাৰ যিটো আগতে আছিলে ক্ৰিয়েটিভ চিটি নেটৱৰ্ক, ক্ৰিয়েটিভ চিটি নেটৱৰ্কৰ এটা পাৰ্ট হয়, অংশ হয়। অৰ্থাৎ ক্ৰিয়েটিভ চিটি নেটৱৰ্ক, আমি আগতে এটা এনেকুৱা ভিডিঅ' বনাইছিলোঁ ক্ৰিয়েটিভ চিটি নেটৱৰ্কৰ সম্পৰ্কত। এই ক্ৰিয়েটিভ চিটি নেটৱৰ্ক এনেকুৱা, কথাটো হ'ল কি, ধৰক ইয়াতে এখন চিটি আছে আমাৰ ভাৰতৰ শ্ৰীনগৰ, ইয়াত কিবা এটা ক্ৰিয়েটিভিটি আছে, যাৰ আমাৰ প্ৰাণ এটা আছে সেই ক্ৰিয়েটিভিটিৰ। তাৰপিছত আমাৰ এনেকুৱা এখন চিটি আছে ক'ৰবাত, ধৰক হংকঙত কিবা এখন চিটি আছে। তাৰপিছত এখন আছে যেনিবা আমেৰিকাত এখন চিটি আছে। এই গোটেইবিলাক চিটিৰ যিটো ক্ৰিয়েটিভিটি থাকিব, তাৰ ওপৰত যদি এটা নেটৱৰ্ক বনোৱা যায়, নিশ্চয় সেই ক্ৰিয়েটিভিটিত এটা এই নতুন এটা সজীৱতা আহিব। কাৰণ এইখনৰ পৰা সেইখনে কিবা এটা শিকিব পাৰিব, এইখনৰ পৰা সেইখনে শিকিব পাৰিব। এটা নেটৱৰ্ক যেতিয়া বিল্ড হ'ব, তেতিয়াহ'লে আমাৰ সেইখন চিটিকেইখন আকৌ বেছি ডেভেলপ কৰাৰ সুবিধা হ'ব। গতিকে তাৰ কাৰণে ইউনেস্কোই এইটো প্ৰচেষ্টা লোৱা গৈছিলে, ক্ৰিয়েটিভ চিটি নেটৱৰ্ক বনোৱাৰ কাৰণে প্ৰচেষ্টা লোৱা গৈছিলে। আপোনালোকে গম পায় কেইদিনমান, মানে যোৱা বছৰ 2021ৰ শেষৰ পিনে এটা নিউজ আহিছিলে শ্ৰীনগৰ, জম্মু এণ্ড কাশ্মীৰৰ শ্ৰীনগৰত এখন আমাৰ ক্ৰিয়েটিভ চিটি নেটৱৰ্ক হিচাপত মৰ্যাদা প্ৰদান কৰিছিলে। গতিকে তেনেকুৱাকৈ আমাৰ ভাৰতৰ এতিয়ালৈ 6খনমান চিটি আছে, কি আছে আমি আলোচনা কৰিম। তাৰপিছত আহকচোন আগবাৰো, দ্য নেটৱৰ্ক ৱাজ লঞ্চ ইন 2004 চনৰ পৰা এই যিটো ইউনেস্কোৰ যিটো প্ৰচেষ্টা ক্ৰিয়েটিভ চিটি নেটৱৰ্কে সেইটো চলাই আহিছিলে। আৰু এই ক্ৰিয়েটিভ চিটি নেটৱৰ্কৰ ইয়াতে চাব, যিকেইটা আমাৰ ব্ৰাঞ্চ আছে তাৰ এটা হ'ল আমাৰ ক্ৰাফ্ট এণ্ড ফ'ক আৰ্ট, ডিজাইন, ফিল্ম, গেষ্ট্ৰনমি। গেষ্ট্ৰনমি মানে কি হ'ল, এই খোৱা লোৱা যিবিলাক আমাৰ বস্তু ব্যৱহাৰ কৰে, বনোৱা হয় বা সেনেকুৱা এটা ক্ৰিয়েটিভিটি থাকে সেইটো। আৰু মানে মিডিয়া আৰ্ট, মিউজিক, এইকেইটা আছিলে, এটা, দুটা, তিনিটা, চাৰি, পাঁচ, ছয়টা, এই ছয়টা আগৰ পৰা আছিলে। আৰু এইটো পাছত আহিছে, সেইটো হ'ল আমাৰ ক্ৰিয়েটিভ চিটি অফ লিটাৰেচাৰ। গতিকে এই ক্ৰিয়েটিভ চিটি লিটাৰেচাৰৰ কাৰণে কি হয়, এই সেই চিটিখনত লিটাৰেচাৰৰ সজীৱতা কৰাৰ কাৰণে তাত কিছুমান আমাৰ ইনষ্টিটিউট থাকিব লাগিব। গতিকে আৰু এনেকৈ যিকেইটা হেৰি আছে, মৰ্যাদা আছে, সেই মৰ্যাদাকেইটা আমাৰ ভাৰতৰ কেৰেলাৰ কোজি কোডে এই ঠাইখনত থকা বুলি দাবী কৰিব বিচাৰিছে। আৰু হয়তো এতিয়া এই প্ৰপ'জেলে পঠোৱা হৈছে, এইটো যেতিয়া মৰ্যাদা হ'ব সেইটো আমাৰ বেছি ইম্পৰ্টেণ্ট হৈ পৰিব। এতিয়া ভাৰতৰ আমাৰ যিটো ক্ৰিয়েটিভ চিটি নেটৱৰ্কৰ ছয়খন চিটি আছিলে, সেই ছয়খন এইকেইখন, শ্ৰীনগৰ এইটো আমাৰ যোৱা বছৰ মৰ্যাদা দিলে, গতিকে পৰীক্ষাত অহাৰ এটা সম্ভাৱনা আছে, এইটো মনত ৰাখিব। কিহৰ কাৰণে দিছিলে, ক্ৰাফ্ট এণ্ড ফ'ক আৰ্ট। তাৰপিছত আছিল মুম্বাই আছিলে এইকেইটা, তাৰপিছত এইটো হায়দৰাবাদ, গেষ্ট্ৰনমি। এই ঠাইকেইখন, গোটেইকেইখন আমাৰ চিটি আচলতে মনত ৰাখিবলগীয়া, যিহেতু আমাৰ কম সংখ্যা হয় তেতিয়াহ'লে মনত ৰাখিব লগা হয় গোটেইকেইটা। তাৰমানে প্ৰশ্ন এনেকুৱাকৈ আহিব, তলৰ কোনখন ক্ৰিয়েটিভ চিটি নেটৱৰ্কৰ অংশ নহয়। ইয়াতে আমাৰ হয়তো এটা কিবা এটা সোমাই দিলে, মথুৰা দিলে, এতিয়া বাৰাণসী দিলে, এনেকুৱাকৈ যদি একে একেহেন হয় তেতিয়াহ'লে আমাৰ কি হয়, কনফিউজনটো বেছিকৈ আহে। গতিকে এবাৰ চকু ফুৰাই ল'লে আমাৰ সুবিধা হয়। শ্ৰীনগৰ, মুম্বাই, হায়দৰাবাদ, চেন্নাই, জয়পুৰ আৰু বাৰাণসী। ইয়াতে চাব ক্ৰাফ্ট এণ্ড ফ'ক আৰ্ট আগৰ পৰা এটা আছিলে, তাৰপিছত আকৌ এইটো শ্ৰীনগৰ হ'ল। গতিকে এইটোৰ ক্ষেত্ৰত আমাৰ দুটা হ'ল। তাৰপিছত আমাৰ কি হ'ল, চেন্নাই আৰু বাৰাণসী, এই দুয়োটা কি হয়, ক্ৰিয়েটিভ চিটি অফ মিউজিক, ক্ৰিয়েটিভ চিটি অফ মিউজিক হয়। এটা 15ত আছিলে, এটা 17ত আছিলে। হায়দৰাবাদ খোৱাৰ কাৰণে, গেষ্ট্ৰনমি মনত ৰাখিব পাৰি, আৰু মুম্বাইটো সকলোৰে এইটো কনফিউজন নহয়।
গতিকে এনেদৰে আমাৰ ভিডিঅ'টো এইখিনি আছিলে। ভিডিঅ'টো শেষলৈ চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।